নমস্কাৰ চেনেলটিলৈ স্বাগতম জনাই পুনৰ এটি নতুন ৰেচিপি লৈ আহিছোঁ। আজি মই এই ৰেচিপিটোত ব্ৰেডৰ হালৱা বনাম। ইয়াতে মই ব্ৰেড লৈছোঁ 3খন আৰু বাদাম আৰু খিচমিচ লৈছোঁ। এই ব্ৰেডখিনি মিক্সাৰ গ্ৰাইণ্ডাৰত গুড়ি কৰি ল'ম। ব্ৰেডখিনি সৰু সৰুকৈ টুকুৰা কৰি লৈছোঁ আৰু গ্ৰাইণ্ডাৰত দি দিলোঁ। এয়া গুড়ি হৈ গ'ল। এতিয়া এই গুড়িখিনি মই অলপ সময় ৰাখি থৈছোঁ। ইয়াতে মই 1 চামুচ বাটাৰ দিছোঁ কেৰাহীটোত। বাটাৰখিনি দি বাদাম আৰু খিচমিচখিনি ভাজি লৈছোঁ। বাদাম আৰু খিচমিচখিনি দি ল'লোঁ। দি অকণমান লৰাই দিছোঁ। জুইটো ল' ফ্লেমত ৰাখিছোঁ। বাদাম আৰু খিচমিচখিনি নমাই ল'লোঁ। এতিয়া সেই একেখিনি বাটাৰতে ব্ৰেডৰ গুড়িখিনি দি দিলোঁ। এই ব্ৰেডৰ গুড়িখিনি সম্পূৰ্ণ ৰংচোৱা হোৱালৈকে অৰ্থাৎ ব্ৰাউন কালাৰ অহালৈকে ভাজি ল'ম। ব্ৰাউন কালাৰ আহি গ'ল। এতিয়া ইয়াতে মই 1 কাপ গাখীৰ দিলোঁ। গাখীৰখিনি দি লৰাই দিছোঁ। চেনি দিছোঁ 2 চামুচ। প্ৰথমতে 1 চামুচ দি ল'লোঁ। তাৰপিছত আৰু অলপ দি দিছোঁ। এতিয়া ভাজি ৰখা বাদাম আৰু খিচমিচখিনিও দি দিলোঁ। আৰু এনেদৰে ভাজি লৈ মই বাচন এখনত নমাই লৈছোঁ। নমাই লোৱাৰ আগত আকৌ অলপ বাটাৰ দি লৈছোঁ। যদি এই ৰেচিপিটো চাই ভাল লাগিল কমেণ্ট কৰি জনাব। লগতে চেনেলটি ছাবস্ক্ৰাইব কৰিব আৰু এনেদৰে ভিডিঅ'বোৰ পাই থাকিবলৈ কাষত থকা বেল আইকনটো ক্লিক কৰি দিব। এয়া মই নমাই ল'লোঁ। ভিডিঅ'টি ইমানতে শেষ কৰিলোঁ।